राज्यर विभिन्न प्रांत संघटित विध्वंसी अग्निकाण्डर घटना। दृश्य एक चराइदेव अभयपुर संरक्षित बनांचल। এই দৃশ্য চৰাইদেউ অসম নাগালেণ্ড সীমান্তৰ অভয়পুৰ সংৰক্ষিত বনাঞ্চলৰ। চাওক কি ভয়াৱহ এই দাবানল। বিগত পাঁচ দিন ধৰি দপদপকৈ জ্বলি আছে বনাঞ্চলখন। নিশাৰ ভাগত নগা দুষ্কৃতিকাৰীয়ে অগ্নি সংযোগ কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ। এইটো নগা মানুহে কৰিব পাৰে, তেনেকেতো আমাৰ ৰাইজেতো দেখা নাই তেনেকে। মানে তেওঁলোকে জ্বলাই দিছে, তেওঁলোকে ৰাতি ৰাতি আহি জ্বলাই দিয়ে, সেনেকুৱা হয়। হয়, এই অগ্নিকাণ্ডৰ ফলত ব্যাপক হাৰত জ্বলি ছাই হৈছে অভয়পুৰ বনাঞ্চলৰ মূল্যৱান গছ-গছনি, জীৱকুল, জৈৱ বৈচিত্ৰ ধ্বংস হোৱাৰ উপক্ৰম। ক্ৰমশঃ এই জুই বিয়পি পৰিছে বনাঞ্চলখনৰ ন ন অঞ্চললৈ। শংকিত ৰাইজে খবৰ দিছে বন বিভাগৰ লোকক, কিন্তু জুই নিয়ন্ত্ৰণত ব্যৰ্থ বন বিভাগ। গাঁওবাসীৰ অভিযোগ, মাত্ৰ বনাঞ্চল পৰিদৰ্শন কৰিয়েই দায়িত্ব সামৰিছে বন বিভাগে। বন বিষয়া হেৰি কৰ্মচাৰীবোৰ আহে, তেখেতলোকে গাড়ীত আহি মানে বস্তুবিলাক আহি মানে এনেই পাহাৰ অলপ উঠি যায়, উঠি পেলাই তেখেতলোকে মানে জুই নুমোৱা ব্যৱস্থা নকৰে, এনেই গৈ চাই পেলাই গুচি আহে। আজি চাৰি পাঁচ দিন হৈ গ'ল, গাঁৱৰ ৰাইজে কৰি আছে গোটেইখিনি কাম। কুম্ভকৰ্ণ নিদ্ৰাত থকা বন বিভাগলৈ বাট নাচাই গঞা ৰাইজে মিলি চেষ্টা কৰিছে জুই নিৰ্বাপিত কৰিবলৈ। দৃশ্য নং দুই, সোণাপুৰৰ ৰূপনগৰত বনজুই। কোনো দুৰ্বৃত্তই দিন দুপৰতে পাহাৰত জুই লগাই দিয়াৰ সন্দেহ স্থানীয় ৰাইজৰ। কোনোবাই জুই লগাই দিলে, দিয়াৰ পিছতে এতিয়া আমাৰ ওচৰত ইমান মানুহ আছে, সেইকাৰণে আমি হাহাকাৰ হ'ব লগা হ'ল গোটেই মানুহখিনি। এই পাহাৰত বাঁহৰ বাঁহবিলাক শুকান হৈ আছে যে, তাতে পাপাতো জুই দিছে, দিয়াতে একদম পুৰা লাগি গৈছে, দুইজোপা তিনিজোপা বাঁহ ঘৰৰ ওচৰলৈকে ঘৰলৈকে আহিছে এইবিলাক হেৰিবিলাক। বন আহিছে জনবসতি অঞ্চললৈ, ৰাইজৰ মাজত সৃষ্টি হৈছে আতংকৰ। অৱশ্যে অধিক ক্ষয় ক্ষতিৰ পূৰ্বেই জুই নুবাবলৈ সক্ষম হয় অগ্নি নিৰ্বাপক বাহিনী। দৃশ্য নং তিনি, কোকৰাঝাৰৰ বেদৰাংমাৰী। এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে বিলাসীপাৰাৰ সীমান্তৱৰ্তী বেদৰাংমাৰীত। শুকুৰবাৰে মাজনিশা অগ্নিকাণ্ডৰ সূত্ৰপাত হয় এখন চাহৰ দোকানৰ পৰা। ফালু, বকুল, নুৰ ইছলাম, শ্বাহজাহান, মানিক, হাকিম আৰু ৰহিম নামৰ ব্যৱসায়ী কেইজনৰ মুঠ নখন দোকান অগ্নিকাণ্ডত ভস্মীভূত হয়। যাৰ গৈ প্ৰায় 20 লাখ টকাৰ সামগ্ৰী। পাছত অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত নিয়ন্ত্ৰণলৈ আহিল জুই। ব্যুৰ' ৰিপৰ্ট, প্ৰাগ নিউজ।